সমগ্র ৰাজ্যৰ লগতে গোসাঁইগাঁওতো উলহ মালহেৰে শান্তিপূৰ্ণভাৱে উদযাপন হ'ল ঈদ উল ফিতৰৰ নামাজ। কৰোনা মহামাৰীৰ কালক্ৰমত আজি দুই বছৰৰ অন্তত সমগ্ৰ দেশৰ লগত সংগতি ৰাখি কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁৱৰ ভিন্ন প্ৰান্তত অনুষ্ঠিত হয় পবিত্ৰ ঈদ উল ফিতৰৰ নামাজ। গোসাঁইগাঁও মহকুমা জামে মছজিদত ৰাতিপুৱা 9 বজাত অনুষ্ঠিত হয় পবিত্ৰ ঈদ উল ফিতৰৰ নামাজ। অঞ্চলটোৰ বিপুল সংখ্যক ইছলাম ধৰ্মাৱলম্বী লোকে অংশগ্ৰহণ কৰি একত্ৰিতভাৱে বিশ্ব শান্তিৰ কাৰণে সকলোৱে প্ৰাৰ্থনা কৰে। ইয়াৰ উপৰিও মহকুমাটোৰ ভিন্ন প্ৰান্তত শান্তিপূৰ্ণ পৰিৱেশৰ মাজত এনেদৰে উদযাপন হোৱা দেখা যায় ঈদ উল ফিতৰৰ সমূহীয়া নামাজ। ঈশ্বৰৰ ওচৰত দোৱা কৰিলোঁ যাতে আমাৰ বিশ্ববাসী সকলোৰ কাৰণে দোৱা কৰিছোঁ যাতে আমাৰ ভাতৃত্ববোধ আৰু এই বিশ্ব শান্তিটো বজাই ৰাখিব থাকে, ইয়াৰ কাৰণে আমি ঈশ্বৰৰ ওচৰত দোৱা কৰিছোঁ। আমি যথেষ্ট সহযোগিতা পাইছোঁ, আমাক যথেষ্ট সঁহাৰি জনাইছে, আমাক আমাৰ ধৰ্মীয় অনুযায়ী যেনেকৈ আমি মানুহৰ গেডাৰিং কৰি আমি প্ৰগ্ৰাম কৰিব লাগে ঠিক তেনেকৈ আৰু তাতকৈ অধিক কৰিব পাৰিছোঁ। আৰু আগতকৈ আমাৰ এইবাৰ যিটো ঈদৰ আমি গোসাঁইগাঁও অঞ্চলত চাইছোঁ, আগতকৈ এইবাৰ বহুত ধুনীয়াকৈ প্ৰত্যেকটো ঈদগাহতে আমি ধুনীয়াকৈ সজাইছে, মানুহৰ গেডাৰিং বেছিকৈ হৈছে, এইবাৰ ভাল লাগিছে, যথেষ্ট ভালেই হৈছে আগতকৈ বহুত। সদ অসমবাসী ৰাইজলৈ তথা ইছলাম ধৰ্মাৱলম্বী ৰাইজলৈ আমি ঈদৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, সঁচাকৈ দুবছৰ আমি আমাৰ এই ঈদ উদযাপন কৰিব পৰা নাই, বৰ দুখ লাগিছিল। আজি আমি নথ আনন্দিত যে আমি ইমান দিন পিছত আমাৰ এই যিটো ঈদ উদযাপন কৰি আজি আমাৰ নথ আনন্দিত লাগিছে। আৰু অকল ঈদে নহয়, ঈদকে আদি কৰি আমাৰ বিভিন্ন জাতীয় উৎসৱ ইমান দিনে আমি ভালকৈ উদযাপন কৰিব পৰা নাছিলোঁ। যদিও এইবাৰ আমাৰ যিটো মহামাৰীৰ ছায়া আমাৰ পৰা উঠি গৈছে, যাৰ কাৰণে আমি আজি বহুত ভালভাৱে বহুত মানুহ একগোট হৈ আজি আমি ঈদ উদযাপন কৰিছোঁ। ইয়াই